হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকৰ পান কাৰ্ডটো আৰু আধাৰ কাৰ্ডটো লিংক হৈ আছে নাই কেনেকৈ চেক কৰিব, লগতে আপোনালোকৰ যদি লিংক হৈ নাথাকে কেনেকৈ লিংক কৰিব, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, কাৰণ সিহঁতক ঘৰতে বহি নিজৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে লিংক কৰি ল'ব পাৰে বা চেক কৰি ল'ব পাৰে। যি নহওক ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাত চাৰ্চ বাৰ চাৰ্চ কৰিব ইনকাম স্পেচ টেক্স স্পেচ গভ ডট ইন, আপোনালোকে এইবোৰ লিখি চাৰ্চ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল ছাইডলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইনকাম টেক্স অপশ্যনটো ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে ইয়াত এটা পেজ খোল খাব, তেতিয়া আপোনালোকে তলে অলপ স্ক্ৰল কৰি যাব, ইয়াত কেইবাখনো অপশ্যন পাব। আপোনালোকে ইয়াত আধাৰ লিংক বুলি অপশ্যনটো আছে যে এই আধাৰ লিংক অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, আপোনালোকে চাব পাৰে ইয়াত নেক্সট পেজ এটা আহি গ'ল। তাৰপিছত আপোনালোকে ওপৰলৈ অলপ স্ক্ৰল কৰি দিব, স্ক্ৰল কৰি আপোনালোকে ইয়াত পান কাৰ্ড আৰু আধাৰ কাৰ্ড নম্বৰটো আপোনালোকে বহাই দিব। পান কাৰ্ড আৰু আধাৰ কাৰ্ড নম্বৰটো বহাই লওঁ। পান কাৰ্ড আৰু আধাৰ কাৰ্ড নম্বৰ বহোৱাৰ পিছত আপোনালোকে ইয়াত এটা ভেলিড ডেট বুলি অপশ্যন পাব, এই ভেলিড ডেট অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে। যদি আপোনালোকৰ লিংক নাথাকে লিংক নাথাকে বুলি আহি যাব, যদি লিংক থাকে আপোনালোকে এনেকুৱা হ'ব অৱাৰ পেন কাৰ্ড আপোনাৰ পান কাৰ্ড নম্বৰ থাকিব ইজ অলৰেডি লিংক টু গিভেন আধাৰ, আপোনাৰ আধাৰ নম্বৰটো থাকিব, আপোনালোকে এনেকৈ আপোনাৰ লিংক থাকিব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা ক্লছ কৰি গৈ আপোনালোকে ইয়াৰ পৰা বেক যাব। আপোনালোকে বেক আহি আপোনালোকৰ যদি আধাৰ কাৰ্ডটো লিংক নাই তেতিয়াহ'লে কেনেকৈ লিংক কৰিব আধাৰ কাৰ্ড আৰু পেন কাৰ্ডটো, তেতিয়া আপোনালোকে ইয়াত এটা অপশ্যন চাব আধাৰ লিংক ষ্টেটাছ বুলি, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰিলে আপোনালোকে ইয়াত আপোনালোকৰ পান কাৰ্ড নম্বৰটো বহাই দিব, ইয়াত আধাৰ কাৰ্ড নম্বৰটো আপোনালোকে বহাই দিব। আপোনালোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড নম্বৰটো বহাই আপোনালোকে ইয়াত যে অপশ্যনটো পাই চাব পাইছে ভিউ লিংক আধাৰ ষ্টেটাছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ 1000 পে'মেণ্ট কৰিব লাগিব। পে' কৰি দিলে লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডখন আৰু পান কাৰ্ডখন লিংক হৈ যাব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, যদি কিবা প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।